মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰ জিলাৰ বাকচুত আৰু এই বাকচুত দিচাং নদীৰ বাঁহনি পানীয়ে বিস্তৰ ক্ষতিসাধন কৰিছে আৰু এই পৰিস্থিতি নিৰীক্ষণ কৰিবলৈ আজি মন্ত্ৰী বিমল বৰা ডিমৌ সমষ্টিৰ বিধায়ক সুশান্ত বৰগোঁহাই আৰু জিলা উপায়ুক্ত আজি উপস্থিত হৈছেহি আৰু তেওঁলোকে নাৱেৰে সমগ্ৰ অঞ্চল ভ্ৰমণ কৰিছে মই সেই দিছোঁ ইয়াৰ পৰিৱেশ কি এইবিলাক হৈছে বা ঘৰ যিবিলাকত ঘৰত এককাল পৰ্যন্ত ঘৰৰ ভিতৰত পানী আৰু সমগ্ৰ পৰিৱেশ মই দেখুৱাইছোঁ এয়া সমগ্ৰ বাকচুৰ এই এটা অংশ বানত দিচাং নদীৰ বাঁহনি পানীত আচলতে প্লাৱিত হৈ আছে মই বিমল বৰা ভাষ্যলম যিগৰাকী অতি কষ্টৰে আচলতে নিজৰ জীৱন বিপদাপন্ন কৰি তেওঁ এই ধৰণে আজি নিৰীক্ষণ কৰিছে দাদা হয় এইটো বানত যথেষ্ট ৰাইজ ক্ষতিগ্ৰস্ত হৈছে এই কেইবাদিনো মই বান বিধ্বস্ত অঞ্চলসমূহ পৰিভ্ৰমণ কৰি থাকোঁতে এটা কথা মন কৰিছোঁ বেছিভাগ ক্ষতিগ্ৰস্ত হোৱা লোক নৰ্মেলি মথাউৰি আৰু নদীৰ মাজত অৱস্থান কৰা লোক কাৰণ নদীখন যেতিয়া বাঢ়ি যায় মথাউৰি আৰু নদীৰ মাজত ডেফিনেটলি পানীৰ জলধাৰা বাঢ়ি যোৱাৰ ফলত এনেধৰণৰ লোকসকলৰ ঘৰবিলাক কাৰণ আপোনালোকে যদি দেখিছে এই ঘৰটো ইয়াতে আছে নদীখন এইফালে আছে মথাউৰিটো এইফালে আছে মথাউৰি আৰু নদীৰ মাজত তেওঁলোকৰ ঘৰ আৰু সেইকাৰণে ইয়াতে আপুনি দেখিছে যে খিৰিকীলৈকে পানী এই অৱস্থাটো এখেতলোকৰ সদায় হয় প্ৰত্যেক বছৰে আৰু প্ৰত্যেকবাৰ যেতিয়া বাৰিষা আহে এখেতলোকৰ এই অৱস্থা হয় হাহাকাৰ এটা পৰিৱেশ হয় গতিকে মই আজি ষোল্ল চনৰ পৰা বিধায়ক হিচাপে দায়িত্ব লোৱাৰ পিছত যেতিয়াই বানপানী হয় বানপানীৰ অঞ্চল পৰিভ্ৰমণ কৰোঁ আৰু একেখিনি মানুহকে সদায় দেখি আছোঁ এই মানুহ এইসকল ৰাইজ য'ত আছে তেওঁলোক এই স্থানৰ পৰা যদি তেখেতসকলক স্থানান্তৰ কৰা নাযায় শুনিবলৈ বেয়া হ'ব এতিয়া বাৰিষা এইটো সময় দুৰ্যোগৰ সময় কিন্তু কিছুমান কথা আমি দীৰ্ঘম্যাদী চিন্তাৰে ভাবিব লাগিব হয় তেওঁলোক ইয়াৰ পৰা চিফ্ট হ'ব লাগিব নহয় তেওঁলোকৰ ঘৰবিলাক ওখ কৰিব লাগিব আদাৰৱাইজ ইয়াত কোনো বেলেগ অপশ্যনেই নাই কাৰণ আপুনি নদীখন কি কৰিব নদীত পানী আহিবই বাৰিষা হ'বই বানপানী হ'ব মথাউৰি বাহিৰৰ মানুহবিলাক সুৰক্ষিতত থাকিব কিন্তু মথাউৰি আৰু নদী এই মাজভাগত থকা যিসকল লোক এভ্ৰি ইয়েৰ দুই তিনিবাৰ তেওঁলোকে বানত আক্ৰান্ত হ'ব গতিকে তেওঁলোকৰ ঘৰ দুৱাৰ নষ্ট হ'ব সা সম্পত্তি নষ্ট হ'ব গতিকে তেওঁলোকৰ যিটো ছাৰ্ভাইভেল জীয়াই থাকিবৰ কাৰণে যিটো সংগ্ৰাম প্ৰত্যেক বছৰে যেন নতুন হয় সেইটো অতি বেদনাদায়ক অতি কষ্টকৰ হ'ব কি পদক্ষেপ ল'ব তাকে মই ভবা নাই মই কিন্তু মোৰ ফিলিংছটো মই কৈ আছো মোৰ এইটো অনুভৱ যে এইটো কি পদক্ষেপ ল'ব মানে কি পদক্ষেপ ল'ব ময়ো নাজানো কাৰণ ইয়াতে সকলোৱে হয়তো বহুত দিনৰ পৰা এওঁলোকে বসবাস কৰি আছে মাটি বাৰীবিলাকত তেওঁলোক আছে কিন্তু তেওঁলোকে অন্তত বাসস্থানবিলাক যদি অলপ চিফ্ট কৰে বা এতিয়া থকা বাসস্থানবিলাক যদি অলপ আপগ্ৰেডেশ্যন কৰে চে জানে যে এইটো লেভেললৈকে ফ্লাড আহে গতিকে যাতে সা সম্পত্তি বিনষ্ট নহয় তাৰ কাৰণে তেওঁলোকে ঘৰবিলাক ওখ কৰিব লাগিব নহ'লে তেওঁলোকে চিফ্ট কৰিব লাগিব ওখ কৰিবৰ কাৰণে ধৰণ টকা পইচাৰ দৰকাৰ আছে গতিকে পইচা ক'ত পাব কিন্তু কালি কেন্দ্ৰত আমাৰ কেবিনেট মিটিং হৈছে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই কালি এছ পাৰ যি ৰুলচ আছে সেই ৰুলচবিলাক আলোচনা কৰিছে আৰু ৰুলচৰ ভিত্তিত আমি গম পাইছোঁ যে এতিয়া এনেধৰণে চাবমাৰ্চ হোৱা ঘৰবিলাকক আমি মোটামুটি ডেমেজ অলৰেডি ডেমেজ হৈছে গতিকে ডেমেজ হিচাপে যদি আমি দেখুৱাব পাৰোঁ তেতিয়া তেওঁলোকক হয়তো এটা চৰকাৰৰ ফালৰ পৰা পইচা দিব পৰা যাব আৰু সেই পইচাটোৱে তেওঁলোকে এটা ওখ বাসস্থান য'ত মূল্যৱান সা সম্পত্তিবিলাক ৰাখিব পাৰিব চেফটি হ'ব জীৱন সম্পত্তিৰ কাৰণে চেফটি হ'ব মূল্যবান সম্পত্তিবিলাক তাতে ৰাখি তাতে অন্ততঃ এই বাৰিষা সময়ত তেওঁলোকে তাতে আশ্ৰয়স্থল হিচাপে ল'ব পাৰিব বাকী ঘৰ তেওঁলোকৰ থাকিব কিন্তু কিন্তু এই অৱৰ্ণনীয় পৰিৱেশৰ পৰা মই ভাবোঁ মুক্ত হ'ব গতিকে এনেকুৱা ধৰণৰ চিন্তা এইটো বহুত ডিচকাশ্যনৰ টপিক এইটো বিশেষজ্ঞসকলৰ মতামত লাগিব এই স্থানীয় এই বানত আক্ৰান্ত লোকসকলেও এই বিষয়ে চিন্তা কৰিব লাগিব আৰু চৰকাৰেও উদ্যোগ গ্ৰহণ কৰিব লাগিব গতিকে কিন্তু মই ভাবোঁ তেনেকুৱা ধৰণৰ এটা লং টাৰ্মত যদি আমি নাযাওঁ এই সমস্যাটো সদায় কাৰণে থাকিব কাৰণ মই ষোল্ল চনৰ পৰা বিধায়ক হিচাপে এই বাৰিষা সময়ত মই ৰাইজৰ ওচৰলৈ যোৱাৰ যি দুৰ্ভাগ্য মোৰ হৈছে এইটো মই সৌভাগ্য নকওঁ কিন্তু মই তাৰ ভিত্তিতে মই কৈছোঁ যে এইবাৰ মোৰ ফিলিংছটো তেনেকুৱা ধৰণৰ হয় এই তেওঁ মই দেখুৱাইছোঁ এই পৰিৱেশ শিৱসাগৰৰ বাক্সু এয়া বাক্সু অঞ্চলত এনেধৰণৰ অৱনী পৰিৱেশ এয়া ইতিমধ্যে ইয়াৰ যিসকল বাসিন্দা আছিলে তেওঁলোকক সুৰক্ষিত স্থানলৈ বা ওখ স্থানলৈ স্থানান্তৰ কৰা হৈছে মই দেখুৱাইছোঁ এয়া ঘৰৰ ভিতৰতো একো কাল পৰ্যন্ত পানী আৰু এই পৰিৱেশ আজি নিৰীক্ষণ কৰিছে মন্ত্ৰীগৰাকী লগত আছে উপায়ুক্ত আদিত্য বিক্ৰম যাদৱ আৰু স্থানীয় বিধায়ক তথা ডিমসমষ্টি বিধায়ক সুশান্ত বৰগোহাঁই অনাগত সময়ত আচলতে লক্ষণীয় হ'ব তেওঁলোকে যি আচলতে পৰিকল্পনা কৰিম বুলি কৈছে সেয়া কাৰ্যত হৈ উঠিবগৈ নে কেতিয়া হ'বগৈ সেয়া অনাগত সময়ত লক্ষণীয় হ'ব